আগৰু নহয় পছৰু নহয় এক টাইম ৰে আছে চালি দেবে গাড়ি পাচিচি গাড়ি পাচিনি আবে বন্ধ কৰ মে তু বন্ধ কৰ নহলে এমিতি মাৰিবি জংচন জংচন টা বন্ধ হৈ যাব পচৰু জি আজি মই মনে চেমিতি থিলি ভালে থিলি ভালে পাইবা কোনে জানি নথিলি খুশিৰে হসুথিলি ভালে থিলি कहा नजर लगे लगे जानी।